নমস্কাৰ, আমাৰ চেনেলটোলৈ আপোনালোকক স্বাগতম। এখন দেশ বা ৰাজ্যৰ উন্নতিত যুৱশক্তিৰ গুৰুত্ব অধিক, সেয়েহে যুৱ সমাজক কেৱল চাকৰিমুখী নহৈ বিভিন্ন ধৰণৰ কৰ্ম কৰি স্বাৱলম্বী কৰাটোৱে আমাৰ উদ্দেশ্য। লগতে সকলোৱে সুস্থ হৈ থকাৰ বাবে কিছুমান স্বাস্থ্য সম্বন্ধীয় টিপছ আপোনালোকলৈ আগবঢ়াওঁ। আগলৈ আমাৰ সৈতে সম্বন্ধ অটুট ৰাখিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক। আমি আপোনাক সহায় কৰিম, আপুনি আমাক সহায় কৰক। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বতা চৰাই নাইবা কোয়েল বাৰ্ড বুলি ক'লে বৰ্তমান নজনা মানুহ প্ৰায় নায়েই। আজিকালি বহুতো ঠাইত মুৰ্গীৰ মাংসতকৈ বতা চৰাইৰ মাংসৰ চাহিদা বৃদ্ধি পাইছে, কাৰণ ইয়াক খাবলৈ সোৱাদ হোৱাৰ লগতে দেহৰ বাবে প্ৰয়োজনীয় বহুতো গুণ ইয়াত আছে। আজিকালি ডক্তৰসকলেও কিছুমান ৰোগৰ বাবে এই চৰাইৰ মাংস আৰু কণী খাবলৈ কোৱা দেখা গৈছে। সেয়েহে ইয়াৰ চাহিদা বৃদ্ধিৰ ফলত বহুতো চাকৰি কৰা মানুহ নাইবা ষ্টুডেণ্টবোৰেও ইয়াক পাৰ্ট টাইম হিচাপে পুহিবলৈ লৈছে, কাৰণ বতা চৰাই পুহিলে মুৰ্গীৰ দৰে ইমান লাগি থাকিবলগীয়া নহয়, ইয়াক পুহিবলৈ অতি সহজ। কোনো ধৰণৰ ঘৰ নোহোৱাকৈ পিঞ্জৰা বনায়ো ইয়াক পালন কৰিব পাৰি। বৰ্তমান বতা চৰাইৰ কণীৰ চাহিদা বৃদ্ধিৰ বাবে বতা চৰাই পালনেৰে নিবনুৱা সমস্যা বহু পৰিমাণে হ্ৰাস পাইছে। আপোনাৰ বাবে আপোনাৰ গাঁওখন নাইবা চহৰখনেই এই বতা চৰাইৰ মাংস আৰু কণীৰ বাবে উপযুক্ত বজাৰ। প্ৰথম 30 দিনলৈ ব্ৰইলাৰৰ দানা নাইবা মাকৈৰ লগত চাউলৰ গুড়ি খুৱাব পাৰিব আৰু কণী পৰাৰ সময়ত লেয়াৰ ফিট খোৱালেই হ'ব। ইহঁতে প্ৰায় 45 দিনৰ পৰা কণী পৰা আৰম্ভ কৰে। ইয়াক পালন কৰাৰ আগতে বতা চৰাইৰ জাতৰ বিষয়ে জনাটো প্ৰয়োজনীয়। কণী আৰু মাংসৰ বাবে বেলেগ বেলেগ জাতৰ বতা চৰাই থাকে। সাধাৰণতে বতাহ, পোহৰ আৰু চাফ চিকুণতাত যদি অধিক গুৰুত্ব দিয়া হয় তেতিয়াহ'লে বতা চৰাইক কোনো ধৰণৰ ভেকচিন দিয়াৰ প্ৰয়োজন নাই। আপোনাৰ ঠাইত যদি বতা চৰাইৰ কণীৰ স্বাস্থ্যৰ বাবে ইয়াৰ চাহিদা কম, তেতিয়াহ'লে আপুনি এই কণীৰ পৰা পোৱালি বনাই লাভান্বিত হ'ব পাৰে। কণী শুকাবৰ বাবে ইনকুবেটৰ যন্ত্ৰৰ প্ৰয়োজন হ'ব। আজিকালি বহু কম দামতে ইয়াক বজাৰত পোৱা যায়, নাইবা আপুনি অলপ টকা খৰচ কৰিয়েই এই যন্ত্ৰ সহজতে ঘৰতে বনাই কণীবোৰ ফুটাই পোৱালি বিক্ৰী কৰিব পাৰে। মুঠতে ঘৰত এনেই বহি থকাতকৈ কিবা এটি কৰিব লাগে। অসমৰ যুৱশক্তি জাগ্ৰত হ'ব লাগে। অসমখনক পিছপৰা বুলি ভবাসকলক আমিই দেখাব লাগিব। আমি অসমীয়া নহয় দুখীয়া, সেয়েহে আৰম্ভ কৰক। আমি আপোনাক সহায় কৰিম, আপুনি আমাক সহায় কৰক। আগলৈ ভিডিঅ'বোৰ চাবলৈ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো লাইক, কমেণ্ট আৰু লগতে বন্ধুবোৰক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।